Hello guys, welcome back to my YouTube channel. I'm going to show you how to do this video. I'm going to show you how to do this video. I'm going to show you how to do this video. I'm going to show you how to do this video. I'm going to show you how to do this video. So guys, Puja boli kole gothuli homoyte ulai ahi bhal lage aru gothuli homoyte bhir tu bahut besi hoy. Moi aji mur video tu joriyote apnalukok Dibrugarh Puja mandap ketaman dekhabole chesta korim. So video tu apnaloke sai thakibo. To ahok. Ladies and gentlemen, are you ready? So, আমি এতিয়া গৈছো মালিবত্তি পূজা মণ্ডপ তো বহুত ভিৰ আমি এতিয়া বৰ্তমান আছো ডিব্ৰুগড় মালিবত্তিত আৰু আপোনালোকে ভিডিঅট দেখা পাই আছেন যে কেদারনাথৰ যেটো পূজা মণ্ডপ সেইটোতে আমি আছো এতিয়া পূজা সাবলৈ আহিছো পূজা কমিটিখনে খুব সুন্দৰকৈ পূজা মণ্ডপটো বনাইছে Same to same Kedarnathor dorei bonaise aru Kedarnathot jenekoi honmukhot nondi thake thik tenekoi yatu apnar honmukhot nondi di dise aru enuka jen lagise moi Dibrugarh puja swa nai jen Kedarnathote puja saisu thik tenekoi lagise to apnalukor kenuka lagise apnaloke sauksun video tu dekha pabo ekdom khub khub dhuniya koi hojaise aru khub dhuniya eta feel dise Kedarnathor feel eta dise আমি মালিপট্টিত পূজা চাইহি আমি হুমালুহি জালুকপাড়া পূজা মণ্ডপত সোমাইছোহি জালুকপাড়া পূজা মণ্ডপত ঠিক কেনেকুৱা বহুত জাম হয় বহুত ভিৰ আমি এটা ভিতৰলে সোমাই যাও চাওছোন পূজা মণ্ডপৰ ওচৰলে গৈ পাওঁ নে না পাওঁগে তো বলক ইয়াটো খুব ধুনীয়াকৈ ডেকোৰেশ্বন কৰিছে লাইটিংৰ ডেকোৰেশ্বন আৰু গেটৰ যিটো ডেকোৰেশ্বন হয় খুব সুন্দৰ ওপৰত আপোনাৰ এটো ল্যাম্প দি দিছে ওপৰত খুব ধুনীয়া এটা ডেকোৰেশ্বন হয় সাউ খুব সুন্দৰ লাগিছে মানে আমাৰ আৰু বহুত কেইখন পূজা মণ্ডপ সাবলে বাকি আছে সো আমি বেছি দেৰি নকৰো ইয়াত অকণমান দেৰি থাকি আমি উলাই যাম বেলেগ এটা পূজা মণ্ডপলৈ জালুকপাড়া পূজা মণ্ডপৰ থিমটো খুব ভাল লাগিল এক ভাৰত শ্ৰেষ্ঠ ভাৰত ওপৰত ইমান সুন্দৰকৈ লিখি দিছে তেওঁলোকে খুব ভাল লাগিল এটা খুব ভাল এটা মেছেজ হয় তো মই ভাবো যে প্ৰতিটো পূজা মণ্ডপতে এনেকুৱা এটা মেছেজ দিয়াটো খুব দৰকাৰ খুব ভাল পূজাৰ দোকানবোৰ ঢেৰ কিবা কিবি ওলাইছে কিন্তু এই মোৰ এই বেলুনকেইটা দেখিহে খুব ভাল লাগিল খুব জিলিক জালাক কৰি আছে বেলুনকেইটা আমি বৰ্তমান আছো এছএছৰ ডিব্ৰুগড় এছএছৰ আছো আৰু ভিতৰলে সোমাই গৈছো আমি দুৰ্গা পূজাত এছএছৰ ভিতৰ তেওঁলোকে গম পাব যি সকলে ইয়াতে দুৰ্গা পূজা চাইছে তো ইয়াত বহুত ভিৰ একদম ঠেলা হেছাৰ মাজৰে পাৰ হৈ যাব লাগিব আপুনি মই হুমা আহিলো এইচএস ৰোডৰে নিউ মার্কেটৰ যেটো পূজা মণ্ডপ তালে আহিলো ইয়াতো খুব সুন্দৰ এটা পূজা মণ্ডপ বনাইছে খুব ধুনীয়া পূজা মণ্ডপ হয় আপোনালোকে চাওক পূজা মণ্ডপটো মই ওচৰৰ পৰা অলপ দেখাই দিওঁ আপোনালোকক পূজা মণ্ডপটো খুব সুন্দৰ আৰু খুব বঢ়িয়া লাগিছে মানে খুব ধুনীয়া তুলছে যে শাড়ি কবে ঢাক দেবে ডাক দিন গুনছে যে তারে শিউলি মাখা গল্প আগমনীর সুর সো গাইজ প্ৰত্যেকবাৰৰ নিচিনাকৈ এইবাৰো মাৰোৱাৰী পট্টিত আটক ধুনীয়াকৈ পূজা মণ্ডপ সজাইছে খুব ধুনীয়া লাগিছে পূজা মণ্ডপটো কিন্তু বহুত ভিৰ একদম ওচৰলৈ যাব নোৱাৰিম চাগে দূৰৰ পৰা আপোনালোকক ভিডিঅ'টো কৰি দেখাইছোঁ মাৰোৱাৰীপট্টিত পূজা চোৱাৰ পিছত ইয়াৰ ওচৰতে আৰু এটা পূজা মণ্ডপ আছিল খুব ধুনীয়াকৈ সজাইছে লেম্প টুকুৰি নাঙল খেৰ ইত্যাদি কৰি বাঁহ আৰু খেৰেৰে গোটেইবোৰ বনাইছে ভিতৰলৈ সোমাই যাওঁ যিটো ডেকৰেশ্যন হয় সেইটো খুব ভাল লাগিছে গেটৰ যিটো ডেকৰেশ্যন হয় এতিয়া ভিতৰলৈ সোমাই যাওঁ ইয়াতো বহুত ভিৰ হয় ৰাস্তাটো ঠেক হয় চাওকচোন দেৱালত এইবোৰ কেনেকৈ সজাই থৈছে খুব ধুনীয়াকৈ সজাই থৈছে বলক ভিতৰলৈ সোমাই যাওঁ আপোনালোকক দেখাওঁ এই পূজা মণ্ডপটোৰ কনচেপ্টটো অলপ বেলেগ এওঁলোকে লেম্প বাঁহ খেৰ কোৰ নাঙল মাটি চাকি ইত্যাদি ইউজ কৰিছে কিন্তু ইয়াতে আপোনাৰ সব ইলেক্ট্ৰিক হয় কোনো জুই ইয়াত ব্যৱহাৰ কৰা নাই আপোনালোকে দেখিলে ভাবিব যে ইয়াতে কিবা মাটি চাকিত জুই ব্যৱহাৰ কৰিছে নেকি নহয় জুই ব্যৱহাৰ কৰা নাই সব ইলেক্ট্ৰিক হয় ভিতৰলৈ সোমাই গৈছোঁ ওপৰত খেৰ দেখিছে নাই এইবোৰ ওপৰত ধানৰ খেৰৰ নিচিনাকৈ ওলোমাই থৈছে আৰু
সো গাইজ, যোৱাবাৰতক এইবাৰ কিন্তু ডিব্ৰুগড়ত পূজা বহুত ভাল হৈছে আৰু এইবাৰ পূজাত বহুত ভিৰ হৈছে ডিব্ৰুগড়ত। গোটেইকেইটা পূজা মণ্ডপটো দেখাব নোৱাৰিলোঁ আপোনালোকক যিকেইটা দেখালোঁ। যদি আপোনালোকে ভাল পালে ভিডিঅ'টো প্লিজ লাইক এণ্ড কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সো গাইজ, আমাৰ খোজকাঢ়ি বহুত ভাগৰ লাগিল আৰু আমি দুয়োটাই সুহমৰ সন্মুখত থিয় হৈ দুয়োটাই অকণমান কথা পাতিলোঁ আৰু বহুত কেইটা পূজা মণ্ডপ চাবলৈ বাকী থাকিল। তো ভাগৰ লাগিল, সেইকাৰণে ভাবিছোঁ আৰু নাচাওঁ, তো ইয়াৰ পৰাই আমি ৰুমলৈ ৰিটাৰ্ণ হৈ যাওঁ। পূজাৰ প্ৰথম দিনাখনৰ পৰাই জেলেপি খাই থকাই হৈছে। ৰুমলৈ যাওঁতে আকৌ জেলেপি অলপ লৈ ল'লোঁ, গৰম গৰম জেলেপি বনাই আছিলে দাদাজনে। তো গৰম গৰম জেলেপি লৈ ল'লোঁ, তো ৰুমত গৈ পিনি নোৱাৰে লগত পূজা বুলি জেলপি লৈ ল'লোঁ। জেলপি লৈ এতিয়া গৈ আছোঁ ৰুমলৈ আৰু আমি পূজাৰ পৰা আনিলোঁ গৰম গৰম জিলাপি। এতিয়া গৰম গৰম জিলাপি খাম, এয়া একদম ৰঙা ৰঙা জিলাপি। পুনৰবাৰ দুৰ্গা পূজাৰ শুভেচ্ছা জনাই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক এণ্ড কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।